নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলোৱে ভাল। আজি আমি আলোচনা কৰিম এই বছৰ চাহ বাগানত ব্যৱহাৰ কৰিব পৰা কেইটামান ভাল ভিটামিন দৰৱৰ ওপৰত, যিয়ে নেকি আপোনালোকে ব্যৱহাৰ কৰি খুব ভাল পাতৰ প্ৰডাকশ্যন পাব পাৰে। তেন্তে বলক মেইন কথাখিনিলৈ আগবাঢ়ো। তো বন্ধুসকল, প্ৰতিজন চাহ খেতিয়কে এটাই কথা চিন্তা কৰে যে কেনেকৈ তেওঁলোকে চাহপাতৰ প্ৰডাকশ্যনটো অধিক বঢ়াব পাৰে। কিছুমান চাহ খেতিয়কে বিঘাত 40-50 কেজি পাত পায়, আকৌ কিছুমানে আকৌ একেখিনি মাটিতে তাতকৈ বেছি পায় বা তাতকৈ কমো পায়। আৰু বহুত মানুহে সোধা দেখা যায় যে এক বিঘাত কিমান পাত পায়। আৰু এই প্ৰশ্নটো সঠিক উত্তৰ কোনো দিব নোৱাৰিব, কাৰণ এক বিঘাত 30-40-50 কেজিও পাব পাৰে বা এক কুইণ্টেল নহ'লে বা তাতকৈ অধিকো পাব পাৰে। সেইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকে বাগানখন কেনেধৰণে মেইনটেইন কৰি আছে। আৰু সেইবাবে আজিকালি প্ৰায় চাহ খেতিয়কে নিজৰ বাগানত ভিটামিন দৰৱ বা সাৰ ব্যৱহাৰ কৰি যাতে পাতটো সোনকালে আহক বা অধিক প্ৰডাকশ্যন হওক। আৰু সেইকাৰণে বহুতে ভিটামিন দৰৱ মৰা আৰম্ভ কৰি দিয়ে, কিন্তু কোনটো সময়ত বা কি অৱস্থাত ব্যৱহাৰ কৰিব লাগে সেইটো নাজানিলে খালি পাত প্ৰডাকশ্যন ভাল হোৱাতকৈ বেয়াহে হ'ব। আৰু সেইবাবে ভিটামিন দৰৱ বা সাৰ ব্যৱহাৰ কৰাৰ আগত সদায় আমি মন কৰি থাকিব লাগিব যে আমাৰ বাগানখন পেষ্ট ফ্ৰী হৈ আছেনে নাই, মানে আমাৰ বাগানৰ পাতসমূহত কিবা পোক পতংগ, বেমাৰ, চাহী, হেলোপেলটিছ, লুপাৰ ইত্যাদিসমূহ লাগি আছেনি। যদি এইবোৰ বেমাৰ বা পোক পতংগ লাগি আছে তেন্তে আমি ভিটামিন বা সাৰ প্ৰয়োগ কৰিব নালাগে। যদি বেমাৰ বা পোক পতংগ থকা অৱস্থাত ভিটামিন প্ৰয়োগ কৰোঁ তেন্তে পাতবিলাক ইনফেকশ্যন হয় আৰু বেমাৰটো বাঢ়ি যোৱাৰ চান্স থাকে, আৰু যদি বেমাৰ বাঢ়ে পাতৰ প্ৰডাকশ্যনো কম হ'ব। আৰু সেইবাবে আমি প্ৰথমে এই বেমাৰ বা পোক পতংগবোৰ আঁতৰাই ল'ব লাগে, তাৰ পাছতহে ভিটামিন দৰৱ বা সাৰ প্ৰয়োগ কৰিব লাগে। আৰু যদি আপোনালোকৰ বাগানৰ পাতত পোক পতংগ বা বেমাৰ লগা নাই, একদম পেষ্ট ফ্ৰী হৈ আছে, তেন্তে স্বাভাৱিকতে আপোনালোকৰ বাগানত পাত হ'বই, সেইটো চিন্তা কৰিব লাগে একো কথাই নাই। হয় অলপ কম বেছি পৰিমাণে হ'ব, কিন্তু পাতটো হ'বই, সেইটো চিয়'ৰ। আৰু সেইবাবে যাৰ একেবাৰে কম বাগান আছে, 1.5-2 বিঘা তেনেকুৱামান আছে, ইহঁতি ইমান দৰৱৰ ওপৰত মাথা নামাৰে। আৰু যাৰ বেছি বাগান আছে আৰু আগত যদি বেমাৰ লাগি গৈছে, ইহঁতিতো ভিটামিন দৰৱ মাৰিবই লাগিব যাতে অধিক প্ৰডাকশ্যন পাব পাৰে। আৰু সেইবাবে আজি আপোনালোকলৈ লৈ আহিছোঁ কেইটামান ভাল ভিটামিন, যিয়ে নেকি আপোনালোকৰ বাগানত পাত প্ৰডাকশ্যন হোৱাত সহায় কৰিব। তেন্তে বলক এফালে বা দৰৱকেইটা চাবলৈ আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম ভিটামিন দৰৱটোৰ নাম হৈছে বিশাল, আৰু ইয়াৰ কোম্পানীটো হৈছে ট্ৰপিকেল এগ্ৰো। এইটো বছৰ নতুনকৈ আহিছে, ব্যৱহাৰ কৰি চাব পাৰে। খুব এটা দামী ভিটামিন নহয়, খুব কম দামৰ ভিতৰতে পৰি যাব। আৰু ইয়াৰ দামটো পৰিব 60 ৰুপিজ। তাৰপিছত ইয়াৰ চাইজটো হৈছে 100 ml, 100 ml আপোনালোকে 60 টকাত পাই যাব। আৰু ইয়াৰ ড'জটো হৈছে 100 ml আপোনালোকে 1 লিটাৰ পানীৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত আমাৰ 2 নম্বৰ ভিটামিন দৰৱটোৰ নাম হৈছে ব্লেক মেজিক বুষ্টাৰ। ইয়াত কম্পজিশ্যন হিচাপে আছে হিউমিক এচিড 15% প্লাছ এমিনো এচিড 10%। এইটো এটা খুব ভাল ভিটামিন, টি স্পেচিয়েল হয়। তাৰপিছত ইয়াৰ চাইজটো হৈছে 250 ml। তাৰপৰা ইয়াৰ দামটো 180-190 ভিতৰত পাই যাব। তাৰপৰা ইয়াৰ ড'জটো 1-2 ml দিব পাৰ লিটাৰ। খুব এটা ভাল ভিটামিন হয়, ব্যৱহাৰ কৰি চাব পাৰে। তাৰপিছত আমাৰ 3 নম্বৰ ভিটামিন দৰৱটোৰ নাম হৈছে ৰিয়েল গ্ৰীণ। এইটো এটা খুব ভাল ভিটামিন হয়, ব্যৱহাৰ কৰি যাব পাৰে। তাৰপিছত ইয়াৰ চাইজটো হৈছে, এইটো আপোনালোকৰ 1 পোৱা চাইজে হয়। তাৰপিছত ইয়াৰ দামটো পৰি যাব 220-240 ভিতৰত পাই যাব। আৰু ড'জটো একেই আগৰ নিচিনা, পাৰ লিটাৰত আপোনালোকে 1-2 ml দিব। যদি ফলিয়াৰ স্প্ৰে কৰে তেতিয়া 1-2 ml দিব পাৰ লিটাৰ, যদি ছইল এপ্লিকেশ্যনত ব্যৱহাৰ কৰে তেন্তে 2-4 ml দিব পাৰ লিটাৰ। খুব এটা ভাল ভিটামিন হয়, ব্যৱহাৰ কৰি চাব পাৰে। আমাৰ 4 নম্বৰ ভিটামিন দৰৱটোৰ নাম হৈছে সঞ্জীৱিনী ছুপাৰ ষ্ট্ৰং। এইটো এটা খুব ভাল ভিটামিন হয়, আৰু ইয়াৰ ভিতৰত যোনটো কেমিকেল আছে সেইটো পাউডাৰ প্ৰডাক্ট হয়, মানে ইয়াৰ ভিটামিন যোনটো আছে ইয়াত পাউডাৰ প্ৰডাক্ট হয়। ইয়াৰ ড'জটো আপোনালোকৰ লিখা আছে, মানে ইয়াৰ চাইজটো হৈছে 125 গ্ৰাম। তাৰপৰা ইয়াত টি ক্ষেত্ৰত, মানে বাগানত 125 গ্ৰামটো আপোনালোকে 200 লিটাৰ পানীৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব। আৰু যদি বেলেগ ফচলসমূহত ব্যৱহাৰ কৰে তেন্তে 100 গ্ৰামত 100 লিটাৰ পানীকে ব্যৱহাৰ কৰিব লাগে। ইয়াত লিখা আছে, আপোনালোকে চাব পাৰিব। খুব এটা ভাল ভিটামিন হয়, খুব ভাল পাইছে কৃষকে, ব্যৱহাৰ কৰি চাব পাৰে। ইয়াৰ দামটো পৰি যাব আপোনাৰ
125 গ্রাম হয় তার পিছত ইয়া দামটো কইব 120 130 এনেকুৱা ভিতৰত পাই যাব তার পিছত একেবাৰে লাষ্টত আমাৰ হৰ ভিটামিন ডপটো নাম হৈছে বিপুল বুষ্টাৰ এটো এটা খুবেই জনপ্ৰিয় ভিটামিন ডপ বহুত মানুহে ব্যৱহাৰ কৰি পাইছে আৰু এটো আজি 10 12 বছৰ আগৰ পৰা চলি আছে আমাৰ অসমৰ বাগানসমূহত খুব এটা ভাল ব্যৱহাৰ কৰে বহুতে আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে যদি ব্যৱহাৰ নাই কৰা ইয়াৰ সাইজটো হৈছে 100 ml ইয়া ডাঙৰ সাইজো থাকে আধা লিটাৰ এক পোৱা এক লিটাৰ যিমানটো লাগে সিমানটো পাব আৰু এই 100 ml টো আপোনালোকে 100 লিটাৰ পানীৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব আৰু ইয়াৰ আৰু এই 100 ml টোৰ দাম পৰিব আপোনালোকৰ 100 টকা তো বন্ধুসকল এইকেইটাই আছিলে আজি দেখাবলগীয়া ভিটামিন ড্ৰপ কেইটা ব্যৱহাৰ কৰি চাব পাৰে খুব সুন্দৰ ৰিজাল্ট পাব আৰু এটা কথা ক'ব বিচাৰিছো যে এজন ভিউৱাৰছে কমেন্টত লিখিছে যে মোৰ বাগানত ডেৰ মাহমান আগত ৰঙা চাহি লাগিছিল আৰু মই দৰৱ মাৰিলোঁ চাহি মৰিলে কিন্তু বুঢ়া পাতবিলাক সৰি গছজোপা নাইকিয়া পাত নাইকিয়া হৈ গৈছে আৰু প্ৰডাকশ্যন কমি গৈছে এনেকুৱা কিয় হয় বাৰু আৰু কিবা দৰৱ মাৰিলে ভাল হ'ব নেকি এই কুৱেশ্যনটো আনচাৰ মই তেওঁক কমেণ্টযোগে দিলোঁৱে তথাপিও আৰু কাৰোবাৰ যদি এনেকুৱা প্ৰব্লেম হৈছে তেন্তে আপোনালোকে বৰুণ বুলি এটা দৰৱ আছে য'ত 20% আছে মিনিমাম আৰু লগত ক্ৰপ বুষ্টাৰ বুলি এটা দৰৱ আছে খুব ভাল দৰৱ এই দুয়োটা মিক্স কৰি ব্যৱহাৰ কৰি দিব তাৰ এসপ্তাহমান পিছত কিবা কম দামীয়া ভিটামিন এটা মাৰি দিব তাৰপিছত দেখিব ফৰাফৰ পাত ওলোৱা আৰম্ভ হৈ যাব আৰু এই কমেণ্ট কৰাজনৰ প্ৰব্লেমটো হোৱা কাৰণটো হৈছিলে বতৰৰ ওপৰত লৈ অধিক টেম্পাৰেচাৰ থকা ৰ'দত চাহি দৰৱৰ ড'জটো বেছি মাৰি পালে বাবে এনেকুৱা হ'ল কিন্তু একো নাই বৰুণ প্লাছ ক্ৰপ বুষ্টাৰ মাৰিলে আকৌ তেওঁৰ চাহ গছত ৰস উঠা আৰম্ভ হৈ যাব যিহেতু এই গ্ৰীণ হাৰ্ভেষ্ট কোম্পানীৰ ক্ৰপ বুষ্টাৰ ভিটামিনটোত এচেঞ্চিয়েল নিউট্ৰিয়েণ্ট হিচাপে আছে বৰুণ আৰু গ্ৰ'থ প্ৰমোটাৰ আৰু সেইবাবে ই বৰুণ আৰু গ্ৰ'থ প্ৰমোটাৰ দুয়োটাই কাম কৰিব যদি এই দৰৱটো আপোনালোকে নাপায় তেন্তে যিকোনো কোম্পানীৰ বৰুণ 20% থকা দৰৱটো যিকোনো এটা ভিটামিন লগত মিলাই ব্যৱহাৰ কৰি দিব আৰু এই বৰণ দৰৱটো আপোনালোকে যিকোনো কোম্পানীয়ে লওক লাগিলে বৰণ 20% হ'ব লাগে ইয়াৰ চাইজটো হৈছে 100 গ্ৰাম আৰু ইয়াৰ দামটো পৰিব 60 rupees বৰ বেছি দামী নহয় আৰু 100 গ্ৰাম বৰণটো আপোনালোকে 2 লিটাৰ পানীৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব তাৰপিছত এই গ্ৰীণ হাৰ্ভেষ্ট ক্ৰপ বুষ্টাৰটোৰ ড'জ হৈছে ইয়াত লিখা আছে আপোনালোকে নিজে চাই ল'ব চবৰ কাৰণে লিখা আছে টি কলিফ্লাৱাৰ কেবেজ টমেট' ৰেডিচ চবৰ কাৰণে খুব এটা ভাল প্ৰডাক্ট গ্ৰীণ হাৰ্ভেষ্ট ক্ৰপ বুষ্টাৰ ব্যৱহাৰ কৰিব পাৰে আৰু যদি একেবাৰে পাতৰ প্ৰডাকশ্যন কম তেন্তে অকল জিংক মৰাতকৈ চিলেটেড জিংক বুলি এটা আহিছে সেইটোৰ লগত ক্ৰপ বুষ্টাৰ আৰু ইউৰিয়া এই তিনিটা মিলাই ইউজ কৰি দিব তাৰপিছত দেখিব বাই ডাবল পাত ওলোৱা আৰম্ভ হৈ যাব কিন্তু ধ্যান ৰাখিব প্ৰথম বাগানখন পেষ্ট ফ্ৰী কৰি ল'ব তাৰপিছত ইউৰিয়া এছ এছ পি এম অ' পি এইবিলাকতো আমি বাগানত ব্যৱহাৰ কৰোঁৱেই তাৰ ঠাইত আজিকালি কিছুমানে এন পি কে গ্ৰ'মাৰ ব্যৱহাৰ কৰে এইকেইটাও ব্যৱহাৰ কৰিব পাৰে এইকেইটাও ভিটামিনতে পৰে ধুনীয়া ৰিজাল্টে পাব আৰু আজি যিমানখিনি দৰৱ বা সাৰৰ বিষয় এতিয়ালৈকে ক'লোঁ বা দেখালোঁ এইবোৰ চব বাগানৰ ছিজন ষ্টাৰ্ট হোৱাৰ পৰা ছিজন ডাউন হোৱালৈকে মানে কলম কৰা আগমুহূৰ্তলৈকে ব্যৱহাৰ কৰিব পাৰে কিন্তু চবৰ এটা এটা টাইম আছে সাৰ আৰু ভিটামিন ব্যৱহাৰ কৰা ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মাহত বেলেগকৈ তাৰপৰা জুন জুলাই আগষ্ট ছেপ্টেম্বৰত বেলেগকৈ তাৰপৰা অক্টোবৰ নৱেম্বৰ বেলেগকৈ আৰু 80% চাহ খেতিয়কে জানে কোনটো সময়ত সাৰ প্ৰয়োগ কৰিব লাগে আৰু কোনটো সময়ত ভিটামিন দৰৱ কোনোবা যদি নতুন নজনা মানুহ আছে তেন্তে কমেণ্ট কৰিব পাৰে আমি যিমান পাৰোঁ ৰিপ্লাই দি সহায় কৰাৰ চেষ্টা কৰিম তেন্তে বন্ধুসকল আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ পুনৰ লগ পাম অন্য এটি ভিডিঅ'ত নতুন এটি টপিক লৈ তেন্তে আজিলৈ ধন্যবাদ